Hello everyone, welcome back to my YouTube channel DA RASHID YouTube channel to loi apnalokok sokoloke swagatam janaisu aru aji eta bishek video loi apnalokor hoite upasthit hoisu ei video tor joriyote aji cabinet boithokot অসম সরকারে লোৱা সিদ্ধান্তসমূহৰ বিষয়ে আপোনালোকৰ হৈতে শেয়াৰ কৰিবলৈ ওলাইছো যাজি শিক্ষা বিভাগৰ কাৰণে কিছু গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে সেই সম্পৰ্কে আপোনালোকৰ হৈতে শেয়াৰ কৰিবলৈ ওলাইছো সো আজিৰ সিদ্ধান্তৰ জৰিয়তে কি কৰিছে যে 3ৰ পৰা 8 বছৰৰ বয়সৰ শিশু খামৰি লোৱা হৈছে আৰু এই ক্ষেত্ৰত কি কৰা হৈছে অঙ্গনাবাৰীৰ হৈতে আৰু প্ৰাথমিক বিদ্যালয়ৰ দুটা শ্ৰেণী প্ৰথম শ্ৰেণী আৰু দ্বিতীয় শ্ৰেণী আৰু অঙ্গনাবাৰীৰ তিনিটা শ্ৰেণী অংকুৰ মুকুল আৰু শিশু কানন বা বালবাতিকা বা ক শ্ৰেণী এইকেইটা শ্ৰেণী খামৰি পাঁচটা শ্ৰেণী খামৰি লোৱা হৈছে এই 3ৰ পৰা 8 বছৰ বয়সৰ ভিতৰত ইয়াৰে অংকুৰ শ্ৰেণী হৈছে 3 বছৰীয়া শিশুৰ বাবে মুকুল শ্ৰেণী 4 বছৰীয়া অঙ্গনাবাৰীৰ আণ্ডাৰত যাব বালবাতিকা শ্ৰেণী বা শিশু কানন বা ক শ্ৰেণী এইটো 5 বছৰীয়া শিশুৰ বাবে অঙ্গনাবাৰী প্ৰথম শ্ৰেণী 6ৰ পৰা 7 বছৰীয়া শিশুৰ বাবে প্ৰাথমিক শাখা আৰু দ্বিতীয় শ্ৰেণী 7ৰ পৰা 8 বছৰ বয়সৰ শিশুৰ বাবে প্ৰাথমিক শাখা তো এই ভিডিঅটোৰ জৰিয়তে মই এখিনি কথাই আপোনালোকৰ হৈতে শেয়াৰ কৰিলোঁ গতিকে এনে ধৰণৰ ভিডিঅ আপোনালোকে পাবলৈ চেনেলটো সাবস্ক্রাইব কৰি কাখত থকা বেল আইকনটো দবাই দি অল নোটিফিকেশ্যন অন কৰি ৰাখিব যাতে এনে ধৰণৰ ভিডিঅ আপোনালোকে সকলোতকৈ আগত পায় থ্যাংক ইউ